নমস্কাৰ বন্ধুসকল, এই মুহূৰ্তত আপোনালোকলৈ লৈ আহিছোঁ এটি গুৰুত্বপূৰ্ণ ভিডিঅ'। বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক পি এম কিষাণ যোজনাৰ সম্পৰ্কে যথেষ্ট গুৰুত্বপূৰ্ণ কিছু তথ্য জনাব চেষ্টা কৰিম। বন্ধুসকল, পি এম কিষাণ যোজনাৰ যি 15তম কিস্তি অৰ্থাৎ 2023 বৰ্ষৰ অন্তিমটো কিস্তি আপোনালোকে লাভ কৰিছে। তো বন্ধুসকল, আপোনালোকৰ বহুতে পি এম কিষাণৰ সম্পূৰ্ণ ধনখিনি লাভ কৰা নাই। এতিয়ালৈকে পি এম কিষাণৰ হিতাধিকাৰীসকলে, বহু হিতাধিকাৰীয়ে এতিয়ালৈকে 28,000 পৰ্যন্ত টকা লাভ কৰিছে, অৰ্থাৎ 14টালৈ কিস্তি লাভ কৰিছে। আৰু পি এম কিষাণৰ 15তম কিস্তি তেওঁলোকে লাভ কৰা নাই। একেবাৰে আপডেট ছিষ্টেমত প্ৰক্ৰিয়াখিনি চলি আছে, অৰ্থাৎ আপোনাৰ যদি আপুনি পি এম কিষাণৰ হিতাধিকাৰী হয়, আপোনাৰ একাউণ্টত যদি এপটিও লাগি আছে, তেতিয়াহ'লে আপুনি গম পাব যে আপুনি পি এম কিষাণৰ ধনখিনি লাভ কৰিব। কিন্তু ইয়াতে আপুনি এই ক্ষেত্ৰত আপোনাক ভিডিঅ'টোৰ আৰম্ভণিতে মই এটি পৰামৰ্শ দিব বিচাৰিছোঁ যে আপোনালোকৰ বহুতে হয়তো পি এম কিষাণৰ এটা বা দুটা, তিনিটা, চাৰিটা কিস্তি লাভ কৰি আছে, বাকী কিস্তিসমূহ আপুনি লাভ কৰা নাই। ইয়াতে আপোনাৰ মেছেজত ষ্টেটাছ চালে আপুনি দেখিব পায় ইয়াতে এপটিও লগোৱা আছে। আৰু এপটিও লগোৱা আছে মানে আপুনি এইটো ভাবিব নালাগে যে আপুনি পি এম কিষাণ আঁচনিৰ কিস্তিসমূহ লাভ নকৰিব। লাভ কৰিব, এইটো ডিষ্ট্ৰিক্ট লেভেলত কিবা ভেৰিফিকেশ্যনৰ কাম থাকে, আৰু সেই ডিষ্ট্ৰিক্ট লেভেলত ভেৰিফিকেশ্যনৰ কাম হ'লেই ডিষ্ট্ৰিক্ট লেভেলৰ পৰা সেই ধনখিনি পেণ্ডিং কৰি ৰখা হয়, বা এইটো ষ্টেট লেভেলৰ পৰা পেণ্ডিং কৰি ৰাখিব পাৰে। এপটিও আহিলে আপুনি প্ৰাথমিকভাৱে বুজিব লাগিব যে ডিষ্ট্ৰিক্ট লেভেলৰ ভেৰিফিকেশ্যনত আপোনাৰ বেংকটোত ভেৰিফিকেশ্যন হোৱা নাই, বা আপুনি হিতাধিকাৰী হিচাপে আপোনাৰ EKYC বা যিকোনো প্ৰক্ৰিয়া এটি কৰিবলৈ বাকী আছে, সম্পূৰ্ণ কৰিবলৈ বাকী থকা প্ৰক্ৰিয়াৰ বাবে আপোনাৰ বেংক একাউণ্টত বা ষ্টেটাছত, পি এম কিষাণৰ ষ্টেটাছত এপটিও লগোৱা আছে। আৰু এপটিও লগোৱা আছে মানে আপুনি যিকোনো মুহূৰ্তত পি এম কিষাণৰ ধনখিনি লাভ কৰিব গৈ আছে, ইয়াৰ বাবে আপুনি চিন্তা কৰিবলগীয়া একো নাই। তো এইখিনিতে আপোনাক জনাইছোঁ, যদি আপুনি পি এম কিষাণৰ এক বা একাধিক বা দুই তিনিটা কিস্তি লাভ কৰিছে, বাকীখিনি লাভ কৰা নাই। এতিয়ালৈকে পি এম কিষাণৰ বহু হিতাধিকাৰীয়ে 14টালৈ কিস্তি লাভ কৰিছে, লাভ কৰা দেখিব পোৱা গৈছে। আৰু আপুনি পি এম কিষাণৰ কিমানটা কিস্তি এতিয়ালৈকে লাভ কৰিছে, সৰ্বমুঠ কিমান টকা লাভ কৰিছে আপোনাৰ পৰা জানিব বিচাৰিম। আপ টু ডিচেম্বৰলৈ আপোনাৰ পি এম কিষাণৰ ধন কিমান আপোনাৰ বেংক একাউণ্টত জমা হৈছে, কিয়নো 2023 বৰ্ষত পি এম কিষাণৰ যিখিনি ধন সেইখিনি আপ টু ডেট কৰাৰ বাবে কৰি থকা পৰিলক্ষিত হৈছে। যদি আপোনাৰ বেংক একাউণ্টত এই ধনখিনি অহা নাই, আপুনি অতি শীঘ্ৰেই আপোনাৰ বিভাগীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰিব লাগিব। আপোনাৰ যি ষ্টেটাছটো কেনেকুৱা হৈ আছে আপুনি চাই সেইমতে আপুনি আগবাঢ়িব লাগিব। আপ টু ডিচেম্বৰ আপুনি পি এম কিষাণত কিমান ধন লাভ কৰিছে, 28,000 টকা লাভ কৰিছে নে 30,000 লাভ কৰিছে নে কিমান এটা কিস্তি আপুনি লাভ কৰিছে আপোনাৰ পৰা জানিব বিচাৰিম। এতিয়ালৈকে কিন্তু পি এম কিষাণৰ নামত বহু হিতাধিকাৰীয়ে 28,000লৈকে টকা লাভ কৰা পৰিলক্ষিত হৈছে। আপুনি কিমানতম কিস্তি বা কিমান টকা লাভ কৰিছে ভিডিঅ' কমেণ্ট ছেকশ্যনত জনাব। যদি পি এম কিষাণ সংক্ৰান্তত আপোনাৰ কিবা অসুবিধাৰ সন্মুখীন হৈছে, আপুনি ভিডিঅ' কমেণ্ট ছেকশ্যনত আপোনাৰ প্ৰব্লেমখিনি জনাব, মই আপোনাক যিমানখিনি পাৰোঁ ছলিউশ্যন দিবলৈ যত্ন কৰিম। আজিলৈ এৰিছোঁ, ধন্যবাদ।